নমস্কাৰ ফ্ৰেণ্ডছ, বাৰে ৰহণীয়াল আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকলৈ ইনফৰ্মেশ্যন হিচাপে লৈ আহিছিলোঁ যে অসমতে 2019 যিটো অনুষ্ঠিত হোৱাৰ কথা আছিলে তাত অকণমান সাল সলনি ঘটাইছে। কি সাল সলনি ঘটাইছে মই আপোনালোকক জনাবলৈ চেষ্টা কৰোঁ। পোনপ্ৰথমে আপোনালোকক তেওঁলোকৰ প্ৰথম পইণ্টছটো হ'ল এইটো লিখিছে, দ্য পিৰিয়ড অফ ছাবমিশ্যন অফ অনলাইন এপ্লিকেশ্যন অফ টেট আছাম 2019 লোৱাৰ প্ৰাইমেৰী এণ্ড আপাৰ প্ৰাইমেৰী অনলি ফৰ দ্য ফিজিকেলি চেলেঞ্জ কেণ্ডিডেট হেজ বিন এক্সটেণ্ডেড এণ্ড ছাচ অনলাইন এপ্লিকেশ্যন উইল বি ৰিচিভ 19 ছেপ্টেম্বৰ টু 27 ছেপ্টেম্বৰ, অৰ্থাৎ 19 তাৰিখৰ পৰা 27 তাৰিখলৈ যিসকলে শাৰীৰিকভাৱে অক্ষম কেণ্ডিডেট আছে তেওঁলোকে এপ্লাই কৰিব পাৰিব। তেওঁলোকৰ কাৰণে ডেটটো বঢ়াই দিছে আৰু তেওঁলোকে কিবা যদি সাল সলনি ঘটাব লগা আছে, এডিট কৰিব লগা আছে, এডিট কৰিও তেওঁলোকে দিব পাৰিব। আৰু দ্বিতীয় পইণ্টছটো আপোনালোকক মই জনাবলৈ চেষ্টা কৰিছোঁ। দ্বিতীয় পইণ্টছটো অকণমান বেছি ইম্পৰ্টেণ্ট পইণ্টছ। চাওক, ফৰ প্ৰিলিমিনাৰী স্ক্ৰুটিনি বিফৰ ইছ্যু অফ এডমিট কাৰ্ড অফ দ্য কেণ্ডিডেট হু হেড ছাবমিটেড অনলাইন এপ্লিকেশ্যন এজ পাৰ্চুইং প্ৰফেচনেল কোৰ্ছ বি এড ডি এল এড উইল হেভ টু মেণ্ডেটৰি আপলোড দ্য ফলোয়িং ডিটেইলছ ফ্ৰম 19 ছেপ্টেম্বৰ টু 2019 টু 27 ছেপ্টেম্বৰ 2019। যিসকলে এই পাৰ্চুইং শব্দটো, প্ৰফেচনেল কোৰ্ছৰ পাৰ্চুইং শব্দটোত তেওঁলোকে ক্লিক কৰি ছাবমিট কৰিছিলে এপ্লিকেশ্যন, তেওঁলোকে 19 ছেপ্টেম্বৰৰ পৰা 27 ছেপ্টেম্বৰৰ ভিতৰত তেওঁলোকৰ এপ্লিকেশ্যনখন এডিট কৰি পুনৰ আপলোড কৰিব লাগিব বুলি ইয়াতে লিখিছে। যিসকল কেণ্ডিডেটে ডি এল এড কৰি আছোঁ বা বি এড কৰি আছোঁ বুলি তেওঁলোকে দিছে, তেওঁলোকে কেইটামান পইণ্টছ তেওঁলোকে দিছে, সেই পইণ্টছকেইটা তেওঁলোকে এডিট কৰি আপলোড কৰিব লাগিব। পইণ্টছ নাম্বাৰ 1টো চাওক, ডেট অফ এডমিশ্যন ইন প্ৰফেচনেল কোৰ্ছ। আপোনালোকে কেতিয়া প্ৰফেচনেল কোৰ্ছটো এডমিশ্যন লৈছিলে তাৰ ডেটটো আপোনালোকে উল্লেখ কৰিব লাগিব। নেম অফ ইনষ্টিটিউশ্যন হুৱেৰ পাৰ্চুইং দ্য প্ৰফেচনেল কোৰ্ছ, আপোনালোকে কোনখন ইনষ্টিটিউটৰ পৰা প্ৰফেচনেল কোৰ্ছটো পাৰ্চুইং কৰি আছে সেইটো আপোনালোকে বি এড ডি এল এড আপোনালোকে কোনখন ইনষ্টিটিউটৰ পৰা কৰি আছে সেই ইনষ্টিটিউটখনৰ নামটো আপলোড কৰিব লাগিব। মোড অফ প্ৰফেচনেল কোৰ্ছ বি এল এড ডি এল এড ৰেগুলাৰ অৰ অ' ডি এল, আপোনালোকে বি এড বা ডি এল এডটো ৰেগুলাৰকৈ কৰি আছেনে অপেন ডিষ্টেঞ্চ লাৰ্ণিঙত কৰি আছে সেই মুডটো আপোনালোকে তাতে উল্লেখ কৰিব লাগিব। আৰু সকলোতকৈ ইম্পৰ্টেণ্ট কথাটো আপোনালোকে মন কৰিব, ইমেজ অফ ছেল্ফ এটেষ্টেড এডমিশ্যন ৰিচিভ টু ইজ ছিল অফ দ্য ইনষ্টিটিউশ্যন হুৱেৰ পাৰ্চুইং দ্য প্ৰফেচনেল কোৰ্ছ, ইমেজ অফ ছেল্ফ এটেষ্টেড এডমিশ্যন ৰিচিভড উইথ দ্য ছিল অফ ইনষ্টিটিউশ্যন হুৱেৰ পাৰ্চুইং দ্য প্ৰফেচনেল কোৰ্ছ। গতিকে আপোনালোকে মন কৰিব যে আপোনালোকে এডমিশ্যন লোৱাৰ যিখন ৰিচিপ্ট হয় সেই ৰিচিপ্টখন ইনষ্টিটিউশ্যন ছিল অফ দ্য ইনষ্টিটিউশ্যন ছিল অফিচিয়েলৰ যিখন আপোনালোকে যিখন কলেজত হওক বা য'ত যিখন ইনষ্টিটিউটত পঢ়ি আছে সেই ইনষ্টিটিউটৰ ছিলমোহৰ পৰা যিখন এডমিশ্যন ৰিচিপ্ট সেইখন আপোনালোকে সেইখনৰ ফটোকপি এটা এপ্লাই কৰোঁতে তাত যিটো এডিট অপশ্যন দিয়া আছে এই সময়টো 19 ছেপ্টেম্বৰৰ পৰা 27 ছেপ্টেম্বৰ এই ৰিচিপ্টখন আপোনালোকে আপলোড কৰিব লাগিব। অৰ্থাৎ এডমিশ্যন ৰিচিপ্টখন তেওঁলোকৰ স্কুলৰ হওক বা ইনষ্টিটিউশ্যনৰ হওক যিখন ছিলমোহৰ মৰা ৰিচিপ্ট হয় এডমিশ্যন ৰিচিপ্ট, অৰ্থাৎ এডমিশ্যন লওঁতে আপোনাক এখন ৰিচিপ্ট কাটি দিছিলে, ৰিচিপ্ট দিয়ে, সেই ৰিচিপ্টখন আপোনালোকে আপলোড কৰিব লাগিব। ইয়াত লিখা আছে, চাওক নোট বুলি লিখা আছে, পাৰ্চুইং প্ৰফেচনেল কোৰ্ছ মিনছ অল দোজ কেণ্ডিডেটছ হু হেভ টু ছাবমিটেড দ্য এপ্লিকেশ্যন ইভেন থ্ৰ' দে হেভ নট একুৱায়াৰ্ড বি এড ডি এল এড কোৱালিফিকেশ্যন। যিসকলে বি এড বা ডি এল এড কোৱালিফিকেশ্যন এইটো পাৰ্চুইং শব্দটো লিখিছে গোটেইসকলে তেওঁলোকে সেইটো এডিট কৰিব লাগিব। আৰু ইয়াত ইম্পৰ্টেণ্ট পইণ্টছটো চাওক, বোল্ড আখৰে লিখা আছে, কেণ্ডিডেট হু ডু নট আপলোড দ্য এবভ ইনফৰমেশ্যন ডকুমেণ্টছ উইথ ইন দ্য ষ্টিপুলেট পিৰিয়ড উইল বি চিমিলাৰলি ৰিজেক্টেড এণ্ড দেয়াৰ ফি উইল বি ৰিফাণ্ডেড ইন ডিউ কোৰ্ছ। যদি আপোনালোকে সেইটো পাৰ্চুইংটো দি যদি এডিট নকৰে তেওঁলোকে দিয়া পইণ্টছকেইটা, তেনেহ'লে আপোনালোকৰ এপ্লিকেশ্যনখন ৰিজেক্ট কৰি দিব বুলি তেওঁলোকে কৈছে আৰু যিটো ফি হ'ব তেওঁলোকে সেইটো ৰিফাণ্ড কৰি দিব বুলি কৈছে। আৰু শেষৰ এটা ইম্পৰ্টেণ্ট পইণ্টছ আপোনালোকক মই জনাবলৈ চেষ্টা কৰোঁ, এইটো বেছি ইম্পৰ্টেণ্ট পইণ্টছ হয়, ডেট অফ এক্সামিনেশ্যন অফ টিচাৰ এলিজিবিলিটি টেষ্ট 2019 লোৱাৰ প্ৰাইমেৰী আপাৰ প্ৰাইমেৰী হেজ বিন ৰিচড অন 10 নৱেম্বৰ 2019। গতিকে যিটো 20 অক্টোবৰ, অহা 20 অক্টোবৰত আমাৰ যিটো অসম টেট আপাৰ প্ৰাইমেৰী আৰু লোৱাৰ প্ৰাইমেৰী হোৱাৰ কথা আছিলে সেইটো পিছুৱাই গৈ 10 নৱেম্বৰলৈ ঠিক কৰিছে। গতিকে মই ভাবোঁ এইটো শিক্ষাৰ্থীসকলৰ কাৰণে, যিসকলে দিব টেট কেণ্ডিডেটসকলৰ কাৰণে অতিকৈ ভাল খবৰ, কাৰণ তেওঁলোকে পৰীক্ষাটোৰ বাবে প্ৰস্তুতি চলাবৰ কাৰণে এটা উপযুক্ত সময় পালে। কাৰণ 20 তাৰিখে হ'লে বৰ বেছি চমু হৈ গ'ল আৰু 20 তাৰিখৰ পৰা তেওঁলোকে নেক্সট মাহৰ 10 তাৰিখে ঠিক কৰিছে। গতিকে বহুকেইদিন আমাৰ যিসকলে পৰীক্ষাটো দিবৰ কাৰণে ৰৈ আছে তেওঁলোকে পৰীক্ষাটো পাব সুবিধা পাব সেইখিনি প্ৰিপেয়াৰেশ্যন কৰিবলৈ। তো ফ্ৰেণ্ডছ, ইমানেই আছিলে আজিৰ ইনফৰ্মেশ্যনটো। মই পোৱাৰ লগে লগে আপোনালোকলৈ মই ইনফৰ্মেশ্যনটো দিবলৈ চেষ্টা কৰিলোঁ। তো
যিসকলে মোৰ এই চেনেলটো এই ভিডিঅ'টো পোনপ্ৰথমবাৰৰ কাৰণে চাই আছে তেওঁলোকে চেনেলটো প্লিজ ছাবস্ক্রাইব কৰি ল'ব। আগলৈকো এনেকুৱা ধৰণৰ টেট ৰিলেটেড হওক বা বিভিন্ন চাকৰি সম্বন্ধীয় খা খবৰ আমাৰ চেনেলৰ যোগেদি প্ৰকাশ কৰি থকা হৈছে। গতিকে ছাবস্ক্রাইব নকৰা কোনো থাকিব, আৰু যদি চাই ভাল লাগিছে তেনেহ'লে লাইক শ্বেয়াৰ কমেণ্টছ কৰিবলৈ নাপাহৰিব। কমেণ্টছ বক্সত আপোনালোকে নিজৰ মনোভাৱ প্ৰকাশ কৰিব, কি কৰিলে ভাল হ'ব, মই আগৰ ভিডিঅ'বোৰ মোৰ কেনেকুৱা, ভৱিষ্যতৰ ভিডিঅ'বোৰ মই কেনেকুৱা ধৰণে বনালে আপোনালোকৰ কাৰণে বেছি সুবিধাজনক হ'ব, সেই আপোনালোকৰ মনৰ ভাৱ প্ৰকাশ কৰিব বুলি মই আশা ৰাখিলোঁ। তেনেহ'লে ফ্ৰেণ্ডছ, দেৰি নকৰোঁ, ইমান সময় মোৰ এই ভিডিঅ'টো আপোনালোকে ধৈৰ্য সহকাৰে চাই থকাৰ কাৰণে আপোনালোকলৈ মোৰ ফালৰ পৰা অশেষ ধন্যবাদ।